ডিব্ৰুগড় এটা হত্যাকাণ্ডক লৈ উত্তপ্ত পৰিস্থিতি। সৌৰভ দাস নামৰ এজন কিশোৰক হত্যা কৰি নৈত পেলাই দিয়াক লৈ লেজাই অঞ্চলত উত্তেজনা। এই ঘটনা সন্দৰ্ভত ডিব্ৰুগড়ৰ বৰবৰুৱা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ৰহিমুদ্দিনসহ দুজন যুৱকক। শুকুৰবাৰে নিশা সংঘটিত হয় এই ঘটনা। অধিক জনাব আমাৰ ডিব্ৰুগড় ব্যুৰ' চিফ সুৰজ দত্তই। সৌৰভ দাস নামৰ যিজন যুৱকৰ কথা কোৱা হৈছে নিখোজ হৈ আছে, বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই। এছ ডি আৰ এফ বাহিনীয়ে চেঁচা নৈত অভিযান চলাইছে পুৱাৰে পৰা তেওঁ মৃতদেহৰ সন্ধানত, আৰু মৃতদেহৰ বৰ্তমানলৈকে কোনো ধৰণৰ সন্ধান পোৱা নাই। পুৱাৰে পৰা এছ ডি আৰ এফে এনেদৰে চেঁচা নৈত তেওঁলোকে অভিযান চলাইছে মৃতদেহ বিচাৰি, আৰু ইতিমধ্যে যি ৰহিমুদ্দিন আলী যিজন অভিযুক্ত, অভিযুক্ত পৰিয়ালটোক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে, আৰু তেওঁলোকক সোধপোছ অব্যাহত ৰাখিছে। বৰ্তমানলৈকে কোনো সুমুহূৰ্ত ওলোৱা নাই, কিন্তু যি স্থানত বৰ্তমান এছ ডি আৰ এফৰ নাওখন দেখিছে সেই স্থানতে মৃতদেহটো পেলাই দিয়াৰ সন্দেহ প্ৰকাশ কৰা হৈছে। আৰু আৰক্ষীয়ে সেই স্থানতে এছ ডি আৰ এফৰ সহযোগত তেনেদৰে তেওঁলোকে অভিযান চলাইছে, কিন্তু মৃতদেহটো পানীৰ যথেষ্ট গভীৰতা আছে এই মুহূৰ্তত চেঁচাই নৈত, আৰু পানীৰ গভীৰতাৰ বাবে বৰ্তমানলৈকে সন্ধান উলিয়াব পৰা নাই। কিন্তু এছ ডি আৰ এফ বাহিনীয়ে তেওঁলোকৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে। যিজন যুৱক, যিজন সন্ধানহীন হৈ আছে, তেখেতৰ ভাতৃ আছে অসম আৰক্ষীৰ এজন জোৱান, তেওঁৰ পৰা আমি জানিব বিচাৰিম আপুনি কি গম পাইছে, তেওঁ কেইটা বজাত ঘৰৰ পৰা ওলাই আহিছিল, কি গম পাইছে আপুনি অহাৰ পিছত? এতিয়া মই আপোনাৰ ঘৰ নাথাকোঁ, এতিয়া বেলেগৰ পৰা আহিছোঁ, আৰু ৰাতি মই ৰাতিপুৱা মতে গম পাইছোঁ কেছটো মানে এনেকুৱা এনেকুৱা হৈছে বুলি। মাহঁতে কোৱা মতেতো আপোনাৰ ৰাতি 12:30 বজাত, ধৰি লওক 2:00 বজাত, তেনেকুৱা টাইমৰ পৰা ঘৰত নাই বুলি কৈছে, আৰু বিশেষ তেনেকৈ মই নাজানো। তেখেতৰ ভাতৃ অসম আৰক্ষী জোৱান, আৰু বৰ্তমান এছ ডি আৰ এফে অভিযান চলাই আছে, বৰ্তমান মৃতদেহ উদ্ধাৰ হোৱা নাই। ইয়াত আৰক্ষী বিষয়া আছে, আমি তেখেতৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। কেইজন লোকক আপোনালোকে বৰ্তমানলৈকে সোধপোছৰ কাৰণে ইয়াৰ পৰা নিছে? আমি তিনিজনক লৈ গৈছোঁ এতিয়ালৈকে। কি গম পাইছে মই এতিয়া এই বিষয়ে ক'ব পৰা অৱস্থা নাই এতিয়া, হা এতিয়া মই এতিয়া এতিয়া এই বিষয়ে এতিয়া নকওঁ, এতিয়া আমি ক'ব পৰা মোৰ হেৰিও নাই, অথৰিটি নাই। হা হয়, তিনিজন লোকক সোধপোছৰ কাৰণে নিছে, উদ্ধাৰ অভিযান চলি আছে, মৃতদেহ বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই। যথেষ্ট এক ৰহস্যজনক ঘটনা, প্ৰেমজনিত কাৰণত হত্যাকাণ্ড সংঘটিত হোৱাৰ ইয়াত অভিযোগ উত্থাপন হৈছে। লেজাই অঞ্চলৰ ৰাইজে অভিযোগ উত্থাপন কৰিছে, আৰু মৃতদেহটো নিশা 2:00 বজাত চেঁচা নৈত পেলাই দিয়া বুলি প্ৰকাশ কৰাৰ পাছতেই এনেদৰে এছ ডি আৰ এফৰ অভিযান চলিছে, আৰু যথেষ্ট এক ইয়াত এটা পৰিৱেশে বিৰাজ কৰিছে, এটা আতংকময় পৰিৱেশে বিৰাজ কৰিছে। ইয়াত এছ ডি আৰ এফৰ অভিযান এনেদৰে চলি আছে চেঁচা নৈৰ বুকুত বৰ্তমানলৈকে, কিন্তু মৃতদেহটো কোনো ধৰণৰ সন্ধান এই মুহূৰ্তলৈকে লাভ কৰা নাই। আৰু যথেষ্ট আমি ইয়াৰ স্থানীয় ৰাইজৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম, আৰু মহিলাৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম, আৰু সকলো আহিছে ইয়াত। তেওঁলোকে যিহেতু অভিযান চলি আছে, মৃতদেহটো 20 বছৰীয়া এজন যুৱকক কেনেদৰে হত্যা কৰি নদীত পেলাই দিয়া ঘটনাই যথেষ্ট অঞ্চলটোত চাঞ্চল্য সৃষ্টি কৰিছে। ৰহিমুদ্দিন আলী নামৰ লোকজনৰ তেওঁলোকৰ পৰিয়ালৰ তিনিজনক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে, গ্ৰেপ্তাৰ কৰি সোধপোছ অব্যাহত ৰাখিছে, আৰু সমগ্ৰ অঞ্চলটোতে চাঞ্চল্যৰ সৃষ্টি কৰিছে। ইতিমধ্যে ডিব্ৰুগড় আৰক্ষী অধীক্ষকক মুখ্য কৰি উচ্চপদস্থ আৰক্ষী বিষয়াৰ দল ইয়াত আহি উপস্থিত হৈছে, অতিৰিক্ত উপায়ুক্ত ইয়াৰ কাৰ্যবাহী। ধন্যবাদ জনাইছোঁ।